Hello guys, নতুন এটা ভিডিওৰ হৈতে মই কাকলি আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি এটা ধমাকাদাৰ ভিডিও লৈ আহিছো আপোনালোকৰ বাবে। হেয়া হৈছে DIY ফেচিয়েল। সো এই ফেচিয়েলটো আমি ঘৰত থকা বস্তুৰে বনাব পাৰো, কৰিব পাৰো। স্কাৰ্ফ এণ্ড ফেচিয়েল আপোনালোকে কৰবাত যদি যাব ওলাইছে তাৰ আগত এই ফেচিয়েলটো কৰক আৰু ইয়াৰ ফলাফল এনজয় কৰক। গতিকে আপোনালোকৰ বাবে এই DIY ফেচিয়েল লৈ আহিব পাৰিম মই খুবেই আনন্দিত হৈছো, কাৰণ বহুতে DIY বস্তুটো বিচাৰি থাকে। সো ফাইনালি আজি লৈ আহিলো আৰু আপোনালোকক আগবঢ়াম। আপোনালোকে স্কাৰ্ফ কৰাৰ আগতে মুখখন ভালদৰে ক্লিন কৰি ল'ব আৰু তাৰ কাৰণে আপোনালোকে কেঁচা গাখীৰ ব্যৱহাৰ কৰিব পাৰে, কিয়নো আজি স্কাৰ্ফ আৰু ফেচিয়েল আমি কিচেনত থকা সামগ্ৰীৰে কৰিব গৈ আছো। সো আপোনালোকে কেঁচা গাখীৰে ব্যৱহাৰ কৰক আৰু ভালকে সাফা কৰি লওক স্কাৰ্ফ কৰাৰ আগত, তেতিয়া ভাল ফলাফল পোৱা যায়। স্কাৰ্ফ আৰু ফেচিয়েলৰ বাবে মই দুটা বাটি ৰেডি কৰি লৈছো আৰু মই এই কফি এক পেকেট লৈছো, যেটো আমি 10 টকীয়া পেকেট পাওঁ সৰু। ইয়াৰ কফি মই স্কাবৰ কাৰণে 1.5 চামুচ ব্যৱহাৰ কৰিছো আৰু ইয়াত মই 1 চামুচ চেনি ব্যৱহাৰ কৰিছো। আচলতে কাষ্টাৰ্ড চেনিটো ব্যৱহাৰ কৰিব পাৰিলে বেছি ভাল, কিন্তু সবৰে ঘৰত নাথাকে। ইয়াত 1 চামুচ মই নাৰিকলৰ তেল দিছো আৰু গোটেই মিশ্ৰণখিনি লগ কৰিবৰ বাবে মই গোলাপ জল মিক্স কৰিছো। এইখিনি ভালদৰে মিক্স কৰি লৈছো আৰু আমাৰ স্কাৰ্ফ ৰেডি হৈ গ'ল। এয়া ৰেডি। আৰু এতিয়া মই ফেচিয়েল পেকটোৰ কাৰণে কৰিম, যেটো মাসাজো হয় আৰু পেকৰ কামো কৰিব। 1 চামুচ আটা লৈছো আৰু 1 চামুচ বেসন লৈছো আৰু একে পৰিমাণৰে 1.5 চামুচ মই ইয়াত কফি পাউডাৰ লৈছো আৰু মিশ্ৰণখিনি মিক্স কৰিবৰ বাবে মই গোলাপ জল 1 চামুচ দিছো আৰু ইয়াত দৈ 2 চামুচ ব্যৱহাৰ কৰিছো। ভালদৰে এইখিনি মিক্স কৰি লম। এয়া মোৰ স্কাৰ্ফ আৰু ফেচিয়েল ৰেডি হৈ গ'ল। এতিয়া মই মুখখন ক্লিন কৰি লৈছো কেঁচা গাখীৰেদি আৰু এতিয়া এই স্কাৰ্ফৰ যেটো পেকটো কৰিছো, এতিয়া হেইটো দি মই 5 মিনিট সময় মাসাজ কৰিম। স্কাৰ্ফ কৰাৰ আগত মুখখন কেঁচা গাখীৰেৰে ভালকৈ সাফা কৰি ল'ব। এনেকৈ মাসাজ কৰি থাকতে টান হ'ব, শুকাই যোৱাৰ নিচিনা হ'ব, কিন্তু তথাপিও আপোনালোকে ইয়াত পানীটো নলগাব, কাৰণ ইয়াত চেনিটো দিয়া আছে যে পানী দিয়াৰ লগে লগে একেবাৰে পানী উঠি যাব, পনীয়া হ'ব, তেতিয়া বেটাৰটোৱে বেয়া হৈ যাব। সো পানী নিদিয়াকৈয়ে এনেদৰে থাকিব মাসাজ কৰি। আৰু এনেকৈ মাসাজ কৰি থাকতে আপোনাৰ তেলেটিয়াটো আহি যাব। বেছি সময় কৰিব নালাগে, 5 মিনিট সময় কৰিলে হ'ব। একেবাৰে নেচাৰেল বস্তু দি কৰা হৈছে, আপোনালোককতো দেখাইছোৱে কি লৈছো এই স্কাৰ্ফখিনি কৰোতে। সো আপোনালোকে এনেদৰে এবাৰ ট্ৰাই কৰি চাব। মই আগত লগাইছিলো কেইবাবাৰো, কিন্তু টাইম নোহোৱাৰ কাৰণে লগোৱা নহয়, কিন্তু আজি ভাবিলো আপোনালোককো দেখাও। যিসকলে ঘৰত টাইম পায়, কিছুমানে এইবিলাক কৰিও ভাল পায় ন, যিমান কামৰ মাজৰ কাম হ'লেও সময় উলিয়াই কৰে কিছুমানে, গতিকে ঘৰত থকা বস্তু দি ধুনীয়াকৈ কৰিব পাৰিব। আৰু যদি একেবাৰে টান লাগে তেতিয়া হলে গোলাপ জল হাতত ল'ব, লৈ পিনে এনেকৈ পুনৰ মাসাজ কৰি দিব। ক্ৰীমটো লগাম। এইটো আপোনাৰ 15 মিনিট সময় এনেদৰে মাসাজ কৰিব লাগিব। এনেকৈ মাসাজ কৰাৰ পিছত 5 মিনিট সময় এনেকৈ স্কিনত লগাই থৈ দিব, তাৰপিছত মুখখন ধুই দিলে হৈ গ'ল। হেল্ল' গাইজ, এয়া মই মুখখন অতাই পিনে আহিলো। এতিয়া মই গোলাপ জল স্প্ৰে কৰি দিম। একদম সতেজ লাগি গৈছে। এনেকৈ টেপাই দিলে হ'ল।
এয়া আছিলে মোৰ আজি DIY স্কাব এণ্ড ফেচিয়েল আপোনালোকেও লগাই চাব সুফল পাব আৰু মোক জনাবলৈ নাপাহৰিব এনেদৰে ভিন্ন ভিন্ন আপোনালোকক কৈছোৱে ভিডিঅ' আনিবলৈ চেষ্টা কৰিম আপোনালোকক দেখাম যদিহে মই মানে সময় উলিয়াব পাৰো আৰু তথাপিও আজিকালি ট্ৰাই কৰি আছো আপোনালোকক সঘনাই লগ পোৱাৰ প্ৰয়াস কৰি আছো সো এনেদৰে আপোনালোকক লগ পাই থাকিম ভিন্ন ভিন্ন ৰূপত আজিলৈ বাই বাই